মই কঙ্কনা মই মোৰ অন্য এটি নতুন ভিডিঅ' লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মুনমাটি গোপালনগৰ অঞ্চলত অৱস্থিত কালী মন্দিৰ প্ৰাংগণে আপোনালোকৰ বৃন্দাবন থিয়েটাৰখন আবাহন কৰি আনিছে। যদি আপোনালোকে সকলোৱে চাব বিচাৰে তেনেহ'লে অতি সোনকালে আহক আৰু তেওঁলোকৰ হাতত টিকেট কাটক আৰু আপোনালোকে থিয়েটাৰ চাওক। তো বলক মই আপোনালোকক এতিয়া দেখুৱাই দিছোঁ বৃন্দাবন থিয়েটাৰৰ থিয়েটাৰ হৈ থকা জেগাখিনি। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে দেখিছে বৃন্দাবন থিয়েটাৰ ইয়াতে আৰম্ভ হ'ব কালী মন্দিৰ প্ৰাংগণ। আপোনালোকক দেখুৱাই দিছোঁ কালী মন্দিৰৰ প্ৰাংগণত হ'বলগীয়া বৃন্দাবন থিয়েটাৰৰ গোটেইখিনি দৃশ্য। বলক আপোনালোকে ভাল পাব চাই পিনে আমাৰ মন্দিৰ কালী মন্দিৰ প্ৰাংগণ চাবলৈ বিচাৰে তেন্তে অতি সোনকালে পলম নকৰি আহক থিয়েটাৰ কাউণ্টাৰলৈ আৰু আপোনালোকে সকলোৱে থিয়েটাৰ চাওক, টিকেট কাটি থিয়েটাৰ চাওক। বলক থিয়েটাৰখন ক'ত হ'ব সেইখিনি জেগা দেখুৱাই দি আছোঁ, ঠিক আছে? বলক এইখনে হ'ল থিয়েটাৰ স্থলী য'ত এইখিনি গেলাৰী বহিব। ইয়াতে গেলাৰীৰ মানুহবিলাকক বহুৱা হ'ব আৰু ইয়াতে প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী সকলো থাকিব। এইবিলাক আমাৰ খুৰাসকল সকলোৱে লাগি ভাগি কাম কৰি আছে যিহেতু নিজৰে অঞ্চলত থিয়েটাৰ হ'ব, গতিকে খুবেই ভাল লাগিছে। বলক আমি এতিয়া চাওঁ ষ্টেজখন, ন ষ্টেজখন চাই কিনে চাগে খুবেই ভাল পাব। বলক ষ্টেজখন দেখোঁ, এয়া এইখনেই ষ্টেজ হ'ব। ইয়াতে মানে ৰাগনীতম দাদাও আহিব আৰু সকলোৱে থিয়েটাৰ কৰিব। আৰু আপোনালোকে দেখিছে এয়া দাদাসকলে সকলোৱে মিলি ইয়াতে লগে ভাগে কাম কৰি আছে। ইয়াত চিয়াৰ টিয়াৰ পাৰি থকা হৈছে, এতিয়াও কমপ্লিট হোৱা নাই, বহুত বাকী আছে গধূলিলৈকে। বিৰাট ভাল লাগিব, ইয়াতেই হৈ আছে। যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে অতি সোনকালে আহক কালী মন্দিৰ প্ৰাংগণলৈ আহক, আপোনালোকে টিকেট কাটক আৰু সকলোৱে থিয়েটাৰ চাওক। বলক মই এবাৰ ষ্টেজখন দেখাই দিছোঁ, এইখনেই ষ্টেজ য'ত আজি থিয়েটাৰ হ'ব। তো মোৰ কিন্তু বিৰাটেই ভাল লাগিছে যিহেতু মোৰ দোকান আছে আৰু সকলোৱে মোৰ দোকানত তামোল চিগাৰেট খাব লাগিব আৰু মোৰ বহুত ভাল লাগিছে। এইখনেই ষ্টেজ, এইবিলাক দেখিছে আপোনালোকে লাইটবিলাক, আৰু বেলেগ চাইডে দেখাই দিওঁ কেনেকুৱা হ'ব। ইয়াৰ পৰা চাওক এচিটোৰে উঠিব আৰু ওপৰলৈকে যাব আৰু সকলোৱে থিয়েটাৰ কৰিব। তো বলক এতিয়া আপোনালোকক মই আপোনাৰ গধূলিৰ ভিউটি দেখুৱাই দিম যিহেতু এতিয়া কমপ্লিট হোৱা নাই, গতিকে কমপ্লিট হ'বলৈ দিয়ক। তাৰপিছত মই আপোনালোক সকলোকে দেখাই দিম, এবাৰ টিকেট কাউণ্টাৰলৈকে দেখাই দিওঁ কিমান মানে টিকেট। বলক আমি এবাৰ টিকেট কাউণ্টাৰলৈকে যাওঁ ন। মই আহি পাই গ'লোঁ বৃন্দাবন থিয়েটাৰৰ কাউণ্টাৰ আৰু কাউণ্টাৰত আছে আমাৰ সকলোবিলাক দাদা, গতিকে দেখাই দিছোঁ দাদাবিলাকক। এক মিনিট মই আগৰ পৰা দেখুৱাই দিছোঁ, তেতিয়াহে দেখা পাব। পখিদা, এয়া আমাৰ পখিদা আৰু এইজনো এজন দাদা, তেওঁৰ নামটো বাৰু মই ভালকৈ নাজানো কিন্তু হ'লেও কালী মন্দিৰৰ দাদা হয়। আজি কি থিয়েটাৰ আপোনালোকে মাতিছে কৈ দিয়ক অকণমান। বৃন্দাবন থিয়েটাৰ মাতিছোঁ আমি আজি। আৰু কিমান শ্ব' হ'ব ইয়াতে? আজি শ্ব' হ'ব আজি। কেইটা বজাৰ পৰা কেইটা বজালৈ? চাৰে ছটাৰ পৰা হ'ব আৰু ছেকেণ্ড শ্ব' হ'ব নটা বজাৰ পৰা। নটা বজাৰ পৰা কেইটা বজালৈ? নটা বজালৈ হ'ব, চাৰে এঘাৰটালৈ হ'ব। আপোনালোকৰ এনেই বিক্ৰী বাৰ্তা কেনে চলি আছে? পূৰা ফাটাফাটি চলি আছে, বঢ়িয়া চলি আছে, বঢ়িয়া। গতিকে আপোনালোকে এবাৰ মাতি দিয়ক আবাহন থিয়েটাৰ বৃন্দাবন থিয়েটাৰ চাবলৈ। অঁ মাতিছোঁ। তো আপোনালোকে সকলোৱে আহক বৃন্দাবন থিয়েটাৰ চাওক। এতিয়ালৈ মই আপোনালোকক দেখাই দিছোঁ আৰু অলপ আগৰ দৃশ্য। তো বলক এয়া মই আপোনালোকক কৈছিলোঁ যে মই আপোনালোকক ৰাতিৰ ভিউ দেখাই দিম থিয়েটাৰৰ। এতিয়া মই থিয়েটাৰক আপোনালোকক গেলাৰীৰ টিকেটত দেখাই দিছোঁ, এয়া চাওক গেলাৰীত মানুহ, চাওক গেলাৰীত মানুহ, চাওক গেলাৰীত মানুহ চাওক। আৰু এইবিলাক প্ৰথম দৰ্শনী, দ্বিতীয় দৰ্শনী এতিয়াও ষ্টাৰ্ট হোৱাই নাই, ষ্টাৰ্ট হ'বলৈ বহুত বাকী আছে আৰু ষ্টাৰ্ট হ'ব বাৰু। তাৰে আগতে অলপ দেখুৱাই দিছোঁ মানে আজি ফাৰ্ষ্ট টাইম মানে প্ৰথম দৰ্শনী নাট এতিয়ালৈকে আৰম্ভ হোৱাই নাই আৰু হ'ব মাত্ৰ কেইটিমান মুহূৰ্ত বাকী আছে, তাৰপিছতে প্ৰথম দৰ্শনী নাট আৰম্ভ হৈ যাব। দেখি পাইছে আপোনালোকে মানুহৰ ভিৰ, কিন্তু আজি ফাৰ্ষ্ট টাইম এইটো এটা ব্ৰ হয় বগাদা, তেওঁৰ নামটো ভালকৈ নাজানো, আমি সৰুৰ পৰা বগাদা বুলি মাতোঁ গতিকে বগাদা হিচাপে আমি জানো তেওঁ ইয়াৰে কালী মন্দিৰৰে মানুহ হয়। গতিকে এতিয়া আমি দেখুৱাই দিম আগৰখিনি হা মানুহ, আৰু কিছু সময় পিছতে আমাৰ ফাৰ্ষ্ট দৰ্শনী আৰম্ভ হ'ব আৰু আপোনালোকে অতি সোনকালে আহক আৰু আপোনালোকে বৃন্দাবন থিয়েটাৰ চাওক। অহা কাইলৈ দ্বিতীয় দৰ্শনীও আছে, আপোনালোকে চাব পাৰিব, পৰহিলৈও আছে, আপোনালোকে সকলোকেইদিনে চাব পাৰিব। আহক আৰু আপোনালোকে বৃন্দাবন থিয়েটাৰ চাওক। আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে তেনে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, আজিলৈকে গুড বাই।